মই আছো, মই আছিলো, মই থাকিম। আকৌ পেনা চাওক, I am, I have been, I was, I had been, I will have been. So ইয়াত আমি এটা টেবিল দেখিবলৈ পালোঁ আৰু এই টেবিলত কিছুমান চেণ্টেন্স আধা আধাকৈ লিখা আছে আৰু সেই চেণ্টেন্সবিলাক আমি কেনেকৈ বুজিব পাৰোঁ তাক আমি বুজিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, বহুত ইণ্টাৰেষ্টিং হয় আৰু নতুন কিবা শিকিব পাৰিব। যিসকল বন্ধু বান্ধৱীয়ে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চ' বন্ধুসকল, ইয়াতে লক্ষ্য কৰক যে মই আছোঁ, I am. চ' ইয়াতে মই যদি এনেকৈ লিখোঁ যে I am in গুৱাহাটী, চ' ইয়াৰ মিনিংটো কি কৰিলে বাৰু? যে I am in গুৱাহাটী, দেট মিনছ মই গুৱাহাটীত আছোঁ। আকৌ I have been in গুৱাহাটী, I have been in গুৱাহাটী, মই যদি এনেকৈ লিখোঁ তেতিয়া কি বুজি পাব যে মই গুৱাহাটীত আছোঁ। এইটো মানেও আছোঁ যে I am in গুৱাহাটী, I have been in গুৱাহাটী, দুটাৰ মিনিংটো কি কৰিলে যে মই গুৱাহাটীত আছোঁ। কিন্তু দ্বিতীয় চেণ্টেন্সটো মিনিং এইটো কৰিলে যে I have been in গুৱাহাটী, যে মই গুৱাহাটীত আছোঁ। ইয়াত এটা টাইম দিব লাগিব, ধৰক for 2 years। দেট মিনছ আমি কি বুজি পালোঁ যে মই গুৱাহাটীত আছোঁ 2 বছৰ ধৰি। চ' দ্বিতীয় চেণ্টেন্সটোৱে কি কৰিলে, এটা টাইম মেনশ্যন কৰিলে। দেট মিনছ এটা সময়ৰ পৰা, অতীতৰ এটা সময়ৰ পৰা বৰ্তমানলৈকে আছোঁ ন। দেট মিনছ এইটো পাৰফেক্ট টেন্সত মিনিং কৰিলে। আকৌ এইটো চিম্পল টেন্সত মিনিং কৰিলে, জাষ্ট যে I am in গুৱাহাটী, মই গুৱাহাটীত আছোঁ, কোনো টাইম উল্লেখ নাই যে মই গুৱাহাটীত আছোঁ, জাষ্ট যে I am in গুৱাহাটী ন। আকৌ দ্বিতীয় চেণ্টেন্সটোৰ মিনিংটো এইটো কৰিছে, ইয়াতে চাওক যে 2 years, for 2 years, 2 বছৰ ধৰি মই গুৱাহাটীত আছোঁ। দেট মিনছ টাইম মেনশ্যন কৰিছে ন। চ' এইটো আমি পাৰফেক্ট টেন্সত লিখিব লাগিব। চ' আমি কি বুজি পালোঁ যে have been, যে I have been, দেট মিনছ ছাবজেক্টৰ পিছত have been আমি কেতিয়া ইউজ কৰিম, যেতিয়া পাৰফেক্ট টেন্সত বাক্য এটা বুজোৱা হ'ব ন। চ' আমি ছাবজেক্টটো চেঞ্জ কৰিব পাৰোঁ। ছাপ'জ you have been in Delhi for 5 years, যে তুমি দিল্লীত 5 বছৰ ধৰি আছা। জাষ্ট আমি ছাবজেক্টটো চেঞ্জ কৰি ক'ব পাৰোঁ, যেতিয়া আমি হেভ বিন বা হেজ বিন, আকৌ মনত ৰাখিব ছাবজেক্টটো হি লিখিলে আমি হেজ বিন দিব লাগিব, যে হি হেজ বিন ইন গুৱাহাটী, তেতিয়া ক'ব লাগিব ন। তো আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে। আকৌ কৈছোঁ যে এমটো আমি ইউজ কৰিম চিম্পল টেন্সত, দেট মিনছ চিম্পল প্ৰেজেণ্টত। আকৌ হেভ বিন আমি ইউজ কৰিম চেণ্টেন্স এটাত তেতিয়া যেতিয়া বাক্যটোক আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ক'ব বিচাৰোঁ ন। আকৌ এইটো লৈ চাওক যে মই আছিলোঁ, দেট মিনছ ইয়াতে চাওক যে I was, এইবাৰ যদি মই লিখোঁ যে I was in দিল্লী লিখিলোঁ ইয়াতে, যে I was in দিল্লী, যে মই দিল্লীত আছিলোঁ। ৱাজটোৱে কি মিনিং কৰিলে, এইটো পাষ্ট টেন্সত মিনিং কৰিলে। দেট মিনছ এইটো চিম্পল পাষ্টত মিনিং কৰিছে, যে মই দিল্লীত আছিলোঁ, এতিয়া নাই, পাষ্ট টেন্সত বুজিছোঁ। অতীতত আছিলোঁ মই, যে এটা সময়ত আছিলোঁ বাট এতিয়া নাই। চ' নিশ্চয় বুজিব পাৰিছে যে ৱাজ দিয়াৰ লগে লগে এইটো পাষ্ট টেন্সত মিনিং কৰিছে। এইবাৰ যদি মই ইয়াত এনেকৈ লিখোঁ যে I had been in Delhi for 3 years, ইয়াৰ মিনিংটো কি কৰিলে বাৰু? I had been in Delhi for 3 years, ইয়াৰ মিনিংটো এইটো কৰিলে যে হেড বিন দিয়াৰ লগে লগে এইটো পাৰফেক্টত গুচি গ'ল, আৰু পাৰফেক্টত গুচি গ'ল এইটো পাষ্ট পাৰফেক্টত আমি বুজিব লাগিব যে I had been in Delhi for 3 years, যে মই 3 বছৰ ধৰি দিল্লীত আছিলোঁ। যে আছিলোঁ এইটো বৰ্তমানত বুজোৱা নাই, দেট মিনছ আমি পাষ্টত বুজিব লাগিব এইটো, যে আমি হেড বিন দিয়াৰ লগে লগে এইটো পাষ্ট পাৰফেক্টত মিনিং কৰিব ন। যে for 3 years, যে 3 বছৰ ধৰি মই দিল্লীত আছিলোঁ, সময়টো উল্লেখ কৰিছে 3 বছৰ, আকৌ এইটো পাষ্টত উল্লেখ কৰিব লাগিব যে আছিলোঁ ন। যে 2020 চনৰ পৰা মই দিল্লীত আছিলোঁ, তেতিয়া আমি কি কৰিব লাগিব, I had been in Delhi since 2020। since আমি তেতিয়া ইউজ কৰিম যেতিয়া আমি পৰা ইউজ কৰিম। ছাপ'জ এটা সময়ত পৰা, তেতিয়া আমি since ইউজ কৰিম ন। আকৌ পিৰিয়ড অফ টাইম দিয়া থাকিলে আমি for ইউজ কৰিম ন।
তাৰমানে আমি কি বুজি পালো যেতিয়া আমি was লিখিম যে সাবজেক্টৰ পিছত was ইউজ কৰিম বি ভাৰ্ব হিচাপে তেতিয়া এটো সিম্পলত বুজাব past simple আকৌ had been যেতিয়া আমি ইউজ কৰিম সাবজেক্টৰ পিছত তেতিয়া এটো আমি past perfectত বুজিব লাগিব এইখিনি মনত ৰাখিবলৈ যত্ন কৰিব আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে আকৌ এটো লৈ চাওক যে মই থাকিম এটো আমি ফিউচাৰত বুজাইছো এটো আছিল প্ৰেজেন্ট মই আছো প্ৰেজেন্টত মই আছিলো পাষ্টত মই থাকিম ফিউচাৰত সো মই থাকিম ইয়াত চাওক I will be suppose I will be in মই ইয়াতে দিলো বঙাইগাঁও that means আমি কি বুজি পালো I will be in বঙাইগাঁও যে মই বঙাইগাঁৱত থাকিম এটো ফিউচাৰত বুজোৱা হৈছে যেতে আমি will be লগাই দিছো সাবজেক্টৰ পিছত তেতে এটো ফিউচাৰত মিনিং কৰিলে যে মই বঙাইগাঁৱত থাকিম আকৌ I will be আকৌ যদি মই ইয়াতে লিখো in ইয়াতে বঙাইগাঁও লিখিলো বঙাইগাঁও মই ইয়াতে যদি দিও যে for 2 years I will have been in বঙাইগাঁও for 2 years যে মই বঙাইগাঁৱত 2 বছৰ ধৰি থাকিম বা আমি এনেকৈ ক'ব পাৰো যে I will have been in বঙাইগাঁও since 2025 যে 2025 পৰা মই বঙাইগাঁৱত থাকিম এটো ফিউচাৰৰ কথা বুজাব that means আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে আমি ফিউচাৰত আমি কি লিখিম সাবজেক্টৰ পিছত will be দিব লাগিব আকৌ পারফেক্টত will have been দিব লাগিব ন আকৌ যেতে আমি have been বা had been বা will have been আমি ইউজ কৰিম বাক্য এটা সাবজেক্টৰ পিছত আপোনালোকে সাবজেক্টটো যি কোনো লিখিব পাৰে তেতিয়া আমি কি কৰিম যে তেতিয়া আমি বুজিব লাগিব যে have been had been বা will have been যেতে মিনিং কৰিব সেন্টেন্স এটা ফিক্সড টাইম থাকিব লাগিব বা পিৰিয়ড অফ টাইম থাকিব লাগিব তেতিয়াহে বাক্যটো আমি কমপ্লিট কৰিব পাৰিম আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে ন আকৌ am was বা will be এইটা সিম্পল প্ৰেজেন্ট সিম্পল পাস্ট বা সিম্পল ফিউচাৰত বুজোৱা হৈছে আকৌ এপিনে মই লিখি দিছো I লগত am হ'ব he she it এইবিলাকৰ লগত আমি is ইউজ কৰিম you we they সাবজেক্ট হিচাপে যেতে আমি that means এইবিলাক ইউজ কৰিম তেতিয়া আমি you we they লগত are ইউজ কৰিব লাগিব আকৌ past tenseত I লগত আমি was ইউজ কৰিম he she it লগত আমি কি ইউজ কৰিম was ইউজ কৰিম আকৌ you we they লগত আমি কি ইউজ কৰিম were ইউজ কৰিম মনত ৰাখিবলৈ যত্ন কৰিব আকৌ এপিনে চাওক সাবজেক্টটো যেতিয়া আমি he বা she it বা যিকোনো নাম ইউজ কৰিম তেতিয়া আমি has been ইউজ কৰিব লাগিব have been অর্থাৎ আমি কি দিব লাগিব has been দিব লাগিব ন এতিয়া চাওক আমি সাবজেক্ট ব্লক চেঞ্জ কৰি দিছো হি হিচাপে যেতিয়া আমি সাবজেক্টটো লিখিলো তেতিয়া আমি ইয়াত is লগাই দিছো ন যে হি is in গুৱাহাটী তেওঁ গুৱাহাটীত আছে জাস্ট আমি সাবজেক্টটো চেঞ্জ কৰি দিছো আন একো কৰা নাই তাৰপিছত you have been in গুৱাহাটী for 2 years আমি আইফটাত ইউ লিখিছো ন যে তুমি 2 বছৰ ধৰি গুৱাহাটীত আছা আমি এটো হি বুলি লিখিব পাৰো হি বুলি যেতে লিখিম ইটো যেতে আমি হি কৰি দিম তেতিয়া ইয়াতে দিব লাগিব has been এটো মনত ৰাখিবলৈ যত্ন কৰিব যে হি has been দিব লাগিব তেতিয়া আকৌ এটি সব we were in Delhi আমি দিল্লীত আছিলো আমি we ইউজ কৰিছো কাৰণে were লিখিছো ন যেটো এটো পাষ্টত বুজাইছো আকৌ we had been had to আমি সাবজেক্ট যি কোনো লিখিলে আমি had লিখিব পাৰি এটো পাস্ট পারফেক্টত বুজোৱা হৈছে কাৰণে so we had been আমি 3 বছৰ ধৰি দিল্লীত আছিলো আকৌ এটো লৈ চাওক ৰহন will be in বঙাইগাঁও যে ৰহনে বঙাইগাঁৱত থাকিব আকৌ এটো লৈ চাওক যে ৰহন will have been এটো আমি ফিউচাৰ পারফেক্টত বুজাইছো আমি জাস্ট এটা নাম লিখিছো ন সো আশা কৰিছো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে জাস্ট আপোনালোকে সাবজেক্টটো চেঞ্জ কৰিব পাৰে ন এনেধৰণে আমি প্ৰেক্টিস কৰিলে ইংলিশটো অতি সহজ হৈ আহিব সো বন্ধুসকল ইয়াৰ নেক্সটত আমি শিকিম যে এই সেন্টেন্স বিলাকক আমি কেনেকৈ কোৱেশ্চন সুধিব লাগে আৰু কেনেকৈ আমি নেগেটিভ দ্যাট মিন্স নহয়বাদক বাক্যত কেনেকৈ পৰিৱৰ্তন কৰিব লাগে সেই বিষয়ে বিতং আলোচনা কৰিম সো আজিলৈ ভিডিওটো ইয়াতে সামৰিছো যদি ভিডিওটো চাই অলপ উপকৃত হ'ব পাৰিছে লাইক এটা কৰি দিব আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই এনে ধৰণৰ ভিডিওবিলাক পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব